ইতিহাসে পৰষা টিপাম টি মানে ওখ পাম মানে ঠাই এই ঠাইডোখৰ প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰপূৰ টিপামলৈ আপুনিও বহুবাৰ আগতে আহিছে বোধয় টিপামলৈ আপুনি যেতিয়াই আহে বা যিমানবাৰ ইয়ালৈ আহে ইয়াৰ প্ৰাকৃতিক সৌন্দৰ্যত আপুনিও হৈ পৰিব মন্ত্ৰমুগ্ধ টিপামৰ ইতিহাস বহুতেই জানে গতিকে আজি মই এই বিশেষ ভিডিঅ'টোত ইয়াৰ ইতিহাসৰ বিষয়ে একো নকওঁ কম বৰ্তমানৰ বিষয়ে ৰ'ব কাহিনীটো অসমৰ পৰাই আৰম্ভ কৰোঁ দুলিয়াজানো সন্দীপ গগৈ আৰু সন্দীপ দাৰ বৌ লগতে মই আমি তিনিটা ওলাই গৈছিলোঁ টিপামলৈ লক্ষ্য আমাৰ এটাই আছিল কিবা এটা ভিডিঅ' বনোৱাৰ পজিটিভ ভিডিঅ' আৰু সন্দীপ দাই যিহেতু নতুনকৈ এটা ইনষ্টা থ্ৰী ছিক্সটি লৈছেই গতিকে সন্দীপ দাৰ ভিডিঅ'টোত আজি অপাৰেটৰ মই চেষ্টা কৰিম কিবা এটা নতুন বনাবলৈ কিন্তু কি বনাম তাৰ একো নাজানো গৈ চাওঁচোন ব'লক টিপামলৈ গৈ চাওঁ আৰু টিপামৰ একা বেকা ৰাস্তাৰে আমি মেনৰ গাড়ীত আগবাঢ়িলোঁ টিপাম দেওশালী পাহাৰ অভিমুখে আৰু টিপামৰ সেইটো পৰ্যটন ক্ষেত্ৰ সকলোৱে জানেই গতিকে মানুহ বহুত হয় গৈয়ো ভাল লাগে প্ৰথম অৱস্থাত চিৰিৰ ব্যৱস্থা নাছিল যেতিয়া ব্যৱস্থা নাছিল তেতিয়া এনেদৰে অকাই বকাই উঠিবলগীয়া হৈছিল উপ পাহাৰৰ ওপৰলৈ পিছলৈ অসম চৰকাৰৰ উদ্যোগত এটা চিৰিৰ ব্যৱস্থা কৰি দিলে তাৰ আগতে কিন্তু স্থানীয় গাঁওবাসী থমে এটা মাটিৰ চিৰি বনাই লৈছিল পিছতহে অসম চৰকাৰে এই ধৰণৰ ধুনীয়া চিৰিটো বনাই দিলে আৰু এইদৰে আমি আগবাঢ়ি গৈ আছিলোঁ ওপৰলৈ ইয়াকে ৰাইজ পানীত পানী খাই যোৱা বুলি কয় গন্তব্য স্থান পোৱাৰ পাছত অকণমান সময় জিৰণি ল'লোঁ কি ধুনীয়া পৰিৱেশ নৈসৰ্গিক পৰিৱেশ দিহিংখন ওচৰতে বৈ আছে আৰু এইখন জয়পুৰ বৰ্ষাৰণ্য দিহিং পাটকাই অভয়াৰণ্য বুলি ক'ব পাৰি আৰু মই ষ্টাৰ থ্ৰী ছিক্সটিটো যিহেতু মোৰ হাতত আছে গতিকে কি নকৰোঁ কি কৰোঁ উল্টা উফুল্টা্টা কৰি আছোঁ আৰু যি মন যায় তাকে কৰিছোঁ ভিডিঅ' বনাবলৈ আজি চেষ্টা কৰিছোঁ আগতে এটা পক কৰিছিলোঁ ৰাতিৰ লগত কিন্তু ভিডিঅ'খিনি চোৱাই নহ'ল তেওঁ ভিডিঅ'খিনি থাকি গ'ল লোৱা নহ'ল আৰু আজিৰ কাৰণে সুবিধাটো পাইপৰা বনাইছোঁ আৰু চাৰিওফালে সেউজীয়া পৰিৱেশত আমি আজি থাক আছোঁহি ইমান এটা ধুনীয়া জেগা এইডোখৰ আমি আহোঁতে ৰফিক মই পিকুৰা যিমান পাৰোঁ এনেকুৱা প্লাষ্টিকৰ আৱৰ্জনা আমি আমি নিজৰ সৃষ্টি কৰা আৱৰ্জনা এইবিলাক মানৱ সৃষ্টি আৱৰ্জনা আমি যিমান পাৰোঁ ৰাস্তাৰ কিনাৰবিলাক আমি চফা কৰিলোঁ প্ৰায় এনেকুৱা এশ দ দুশমান বটল আমি নিজে এটা ডাষ্টবিনত ৰাখিলোঁ ইয়াত আপোনালোকৰ কাৰণে কিছুমান ডাষ্টবিন দিছে আপোনালোকৰ ভিডিঅ'টোৰ দ্বাৰাই এটা অনুৰোধ ইয়াতে যিমানখিনি মানুহ আহে তেওঁলোকে যাতে এইবিলাক ৰাস্তাত নেপেলায় তেওঁলোকে এটা নিৰ্দিষ্ট এটা জেগাই জেগাই ডাষ্টবিন ব্যৱস্থা কৰিছে তাত পেলায় কিন্তু কিছুমান বস্তু ভিতৰে ভিতৰেও মানুহে দলিয়াই দলিয়াই পেলাই পেলাইছে তো সেইবিলাকৰ আপোনালোকৰ এটা অনুৰোধ আপোনালোক যাতে আহোঁতে যাতে ক'ৰবাত যেনেকুৱা খালী পায় কোনোবাই যদি পেলাই থৈ যায় এইবিলাক পেলাই দিয়ে তেতিয়া আমাৰ এই জেগাত সুস্থ সবল আৰু ভাল হৈ থাকিব আৰু তেনেকৈ আমাৰ মনবিলাকো খুব ভালে আজিকাৰ পৰা ডাষ্টবিনটো ব্যৱহাৰ কৰিব এইবিলাক সন্দীপ মই আৰু ৰথিকে যিমান পাৰোঁ কৰিলোঁ আমনি অহা মানুহ অধিকাংশ মানুহে ইয়ালৈ আহে কিন্তু এইবিলাক গোটেই লেতেৰা কৰি থৈ গৈছে তেওঁলোকে তেওঁলোকলৈ এটাই অনুৰোধ যাতে তেওঁলোকে ডাষ্টবিনটো ব্যৱহাৰ কৰে আৰু জেগাখিনি পৰিৱেশো নষ্ট নকৰি ভাল কৰি থৈ যায় বটল ইয়াত খাই পেলাই পেলাই থৈ গৈছে ডাষ্টবিনটো ব্যৱহাৰ কৰক আৰু সুস্থ পৰিৱেশ এটা তেওঁলোকে ইয়াত বজাই ৰাখক নালাগে নালাগে আইটি নালাগে সোণৰ সজাতিটো মানে গোটেই ৰাইচ খিনি যদি আহি যায় সোনকালে ভৰালো এয়া দেখিছেনে প্লাষ্টিকৰ বটল আমি অলপ দেই ৰাইচ গোটেইখিনি আমি ভৰা নহয় মা ডাঙৰটো আমি ভৰাব শেষ কৰিব নোৱাৰোঁ আমি ফুৰিবলৈ আহি পেলাই এনেকুৱা এটা যোগাত্মক কাম কৰি ভাল লাগিলে আপোনালোকেও কৰিবচোন মজা লাগিলে আজি আহি পেলাই খুবেই ভাল লাগিলে এটা পজিটিভ কাম কৰি গৈছোঁ আৰু বেছি ভাল লাগিলে যদিও ঘামত তিতিছে কাম কৰিছোঁ গতিকে ভাল লাগিছে যিদৰে লোহাই লোহা কাটে ঠিক তেনেদৰে গৰম চাহে গৰম কাটে ভাদমহীয়া গৰম একাপ চাহ মজেল চাহৰ বাবে বিখ্যাত অসম টিপামকে আদি কৰি তৰাজান নামচাং তথা ক্ষুদ্ৰ চাহ খেতিয়কসকলৰ বাগিচাসমূহ এই ভৌগোলিক খণ্ডৰ প্ৰভাৱতো খুবেই উন্নত মানদণ্ডৰ চাহ ইয়াত পোৱা যায় বুলি বিশেষজ্ঞ মহলে প্ৰকাশ কৰিছে গতিকে চাহৰ লগতে তিপামৰ ঐতিহাসিক এই স্থান সদায় সুন্দৰ তথা পৰিষ্কাৰ পৰিচ্ছন্নতা যেন হৈ থাকে তাৰে কামনা কৰিছোঁ আৰু এটা পজিজিটিভ মেছেজ আপোনালোকলৈ আগবঢ়াইছোঁ